নমস্কাৰ বহি অসমৰ সমূহ শ্ৰোতা দৰ্শকক প্ৰীতি সম্ভাষণ জনালো। চিৰাং জিলাৰ বঙাইগাঁও শোধনাগাৰ উপনগৰীৰ সমন্বয় মহিলা সংস্থাৰ উদ্যোগত গান্ধী জয়ন্তী উপলক্ষে আয়োজন কৰা হয় এখনি হস্তকলাৰ আকৰ্ষণীয় প্ৰদৰ্শনী। সমন্বয়ৰ সদস্যসকলৰ মাজত পেলনীয়া সামগ্ৰীৰ পুনৰ ব্যৱহাৰ কৰি সামগ্ৰী নিৰ্মাণৰ এখনি প্ৰতিযোগিতাও অনুষ্ঠিত কৰা হয়। প্ৰদৰ্শনীৰ দ্বাৰ উন্মোচন কৰাৰ লগতে বিজয়ী প্ৰতিযোগীসকলক বঁটা বিতৰণ কৰে বঙাইগাঁও শোধনাগাৰৰ DGM CCNCSR সীতা বৰুৱাই। সমন্বয়ৰ সদস্যসকলে আয়োজন কৰা হস্তকলাৰ প্ৰদৰ্শনীখন চাই সীতা বৰুৱা আপ্লুত হোৱাৰ কথা তেখেতৰ বক্তব্যত সদৰি কৰে। নিজ হাতে বোৱা কাপোৰ, চিলাই কাম, ফেব্ৰিক কালাৰ কৰা মেখেলা চাদৰ, ষ্টোন পেইণ্টিং, বটল পেইণ্টিং, ঊলৰ সামগ্ৰী, বিভিন্ন ধৰণৰ গৃহসজ্জাৰ সামগ্ৰীৰ লগতে কিছু সংখ্যক পেইণ্টিঙো প্ৰদৰ্শনীখনত দৰ্শকৰ বাবে প্ৰদৰ্শন কৰা হৈছিল। পেলনীয়া দ্ৰব্যৰ সুপ্ৰয়োগেৰে স্বচ্ছতাৰ দিশত আদৰ্শনীয় ভূমিকা গ্ৰহণ কৰাৰ বাবে মহিলাসকলক শলাগ লোৱাৰ লগতে সীতা বৰুৱাই তেখেতসকলক উৎসাহিত কৰে। শোধনাগাৰ উপনগৰীৰ যথেষ্ট সংখ্যক দৰ্শকৰ উপস্থিতিত সমন্বয় মহিলা সংস্থাৰসমূহ সদস্যাই পৰিৱেশটো সুন্দৰ কৰি তোলাৰ লগতে গান্ধীজীৰ প্ৰতি শ্ৰদ্ধা জনাই শিশুসকলক গছপুলি ৰোপণ কৰায়ো বিশেষভাৱে উল্লেখযোগ্য পদক্ষেপ আগবঢ়ায়। ধন্যবাদ।